Believe, and then maybe you'll see. এটা ভাল খবর। The dancer. বিশ্বৰ ছবি জগতৰ সৰ্বোচ্চ সন্মান অস্কাৰৰ দৌৰত আন এজন প্ৰবাসী অসমীয়া অসমবাসীক গৌৰৱান্বিত কৰি সফলতাৰ দিশে আৰু এখোজ আমেৰিকাৰ প্ৰবাসী অসমীয়া পৰিচালক ৰূপম শৰ্মাৰ ৰূপম শৰ্মাৰ ওৱান লিটল ফিংগাৰলৈ শ্ৰেষ্ঠ ছবিৰ মনোনয়ন ভিলেজ ৰকষ্টাৰ্ছৰ পাছত অস্কাৰৰ মনোনয়ন লাভ কৰা দ্বিতীয়খন অসমীয়া পৰিচালকৰ ছবি You know, there are tons of advocates for alternative therapies outside the US. Oscar Tinita Hakat Monunito, Sobikon. Shresto Sobir Hakat Monunito Rupam Sarmah Sobikon. Best original song, best music scorer Hitanotu, Love Kurise Monunayon. Ahigoraki Dibangoklu Sobikon Nirman Kurise, Computer Biganitota Purisalok, Dr. Rupam Sarmah. Hollywood Ovinetri Tamela D'Amico, Mulnaika. অভিনয় কৰিছে অভিনয়া অভিৰূপা যশস্বী অভিনেত্ৰী মলয়া গোস্বামীও ছবিখনৰ লগত জড়িত আছে গ্ৰেমি আৰু অস্কাৰ বিজয়ী শিল্পী ১৬ মে'ত মুক্তি লাভ কৰিছিল ছবিখনে ইতিমধ্যে লাভ কৰিছে ৩০তকৈ অধিক বঁটা প্ৰদৰ্শিত হৈছে বহু আন্তৰ্জাতিক মহোৎসৱত ওৱান লিটল ফিংগাৰে অস্কাৰো আজৰিব বুলি আশা ব্যক্ত কৰিছে পৰিচালক ডক্টৰ ৰূপম শৰ্মাৰ লগতে কলা কৌশলীসকলে প্ৰাগ নিউজৰ তৰফৰ পৰাও ৰূপম শৰ্মালৈ অভিনন্দন আৰু শুভেচ্ছা Let him be brave. News Desk, Prag News. Mahatma Gandhi is quoted to have said, Where there is love, there is life. You are wasting precious.